2024 নির্বাচনৰ পৰিপ্ৰেক্ষিতত দিল্লীত এপিচিচিৰ বৈঠক, ৰাহুল গান্ধী আৰু কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ সৈতে অসম কংগ্ৰেছৰ বৈঠক, 2024 নির্বাচনৰ ৰণকৌশল প্ৰস্তুত কৰিবলৈ অনুষ্ঠিত হল বৈঠক, বৈঠকৰ অংশগ্ৰহণ সাংসদ গৌৰৱ গগৈ, প্ৰদ্যুত বৰদলৈৰ লগতে প্ৰদেশ কংগ্ৰেছৰ নেতা বিধায়কৰ নিৰ্বাচনক লক্ষ্য কৰি বিভিন্ন বিষয় আলোচনা কৰা হয় এই বৈঠকত। প্ৰথমবাৰৰ কাৰণে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ লগত আমাৰ 36 গৰাকী নেতাৰ সৈতে 3.5 ঘণ্টা সময় অসমৰ প্ৰত্যেকটো অঞ্চল ডিমা হাছাও কাৰ্বি আংলং বৰাক ভেলী প্ৰত্যেকটো বিষয়ত আজি আমাৰ নেতাসকলক পুংখানুপুংখভাৱে বক্তব্য ৰাখিবলৈ সুযোগ দিয়াৰ কাৰণে মই AICC নেতৃবৃন্দক ধন্যবাদ জনাইছোঁ। আজি আমি অল ইণ্ডিয়া কংগ্ৰেছ কমিটিক এখন স্পেশাল CWC মিটিং কংগ্ৰেছ ৱৰ্কিং কমিটিৰ মিটিং আমাৰ গুৱাহাটীত অনুষ্ঠিত কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছিলোঁ আৰু সেই অনুৰোধৰ প্ৰতি আমাৰ কেন্দ্ৰীয় নেতৃত্বই আজি সঁহাৰি দিছে।